এই রং বসন্ত উৎসব আগবঢ়াইছে ফেয়ার এন্ড লাভলি, সহযোগ করেছে এডিশন টি, স্টার আগরবত্তি, ক্যাপস, ওয়েলস্টোন, সাই আর এন এস একাডেমি আর ভরতরাজ। খোপাতে কপ ফুল গুজি লোৱা, হাততে জেতুকা বুলাই লোৱা, আহা সবে মিলি পাতো বিহুৰ মেলা, রং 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 বসন্ত উৎসব। আপনালোকক পুনৰ স্বাগতম জনাইছো ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। প্ৰতিযোগিতাটো আমাৰ তুংগত উঠিছে, দেখিছে। ইতিমধ্যে বিচাৰকসকলে আহি নিজৰ নিজৰ আসন শুৱনি কৰিলে। তেনেহলে আহকচোন আমি প্ৰথমেই আগবাঢ়ো হুঁচৰি প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ প্ৰতিযোগী হৈছে বান্দৰ দুৱাৰ জাগৰণ হুঁচৰি দল। হে দেউতাৰ হে সুতালতৈ, হে আহৈ হে হুঁচৰি জুৰুঙ্গৈ। সুতা
জয় রাম বল, জয় হরি বল, ভাল বোলে কুশল করক, কল্যাণ করক, আয়ুষত বিঘিনি শূন্য করে গ্রহ দুঃখ কাল দুঃখ দৈব দুঃখ পা নিবর্তমান করে এইদরে আগলৈকে গুরুভক্তক দিবলে থবলে ঈশ্বরে বহুকাল নিরাপদে রক্ষা করিব লাগে, এক্ষিনি প্রার্থনা। জয় রাম বল, জয় হরি বল। লোরাহতে বিহু এখন জোর বলে কইছে যেতিয়া আমিনো কি আর ধরা ধরা হয় হয় আরম্ভ করা এতিয়া thank you.
খুব ভাল লাগিল দৰ্শকসকল, সঁচাকৈয়ে আপোনালোকেও চাগে নিশ্চয় উপভোগ কৰিলে নহয়নে বাৰু? কিন্তু আমাৰ বিচাৰকসকলে, তেওঁলোকৰ মনৰ কথা আমি বুজ ল'ম, কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। তেনেহ'লে আহক দৰ্শকসকল, পলম নকৰি আমি আগবাঢ়ো আমাৰ বিচাৰকৰ কাষলৈ। মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন্দ্ৰৰ কাষলৈ। এই বিভাগসকলৰ এটা বৈশিষ্ট্য হ'ল, ক্ৰমাৎ তেওঁলোকৰ উন্নতি হৈছে, সেইকাৰণে ভাল লাগিছে। সীমাবায়া, আপোনালোকে চেষ্টা কৰিছে যে সঁচাই ভাল হৈছে। তাৰোপৰি নাচখিনিত অকণমান জোৰ দিবই লাগিব, অলপ সেইখিনি চেষ্টা কৰিব। জীৱনদা, ভালেই হৈছে, কিন্তু আৰু ভাল কৰিব লাগিব। ধন্যবাদ। ভুলবোৰটো দেখুৱাই দিলেই সেইখিনি অনুধাৱন কৰি যাতে আৰু আগুৱাই যাব পাৰে তাৰ বাবে শুভকামনা থাকিল। ধন্যবাদ। দৰ্শকসকল, এই হুঁচৰি প্ৰতিযোগিতা অব্যাহত ৰাখিয়ে আহকচোন এইবাৰ আমি আমাৰ পৰৱৰ্তী প্ৰতিযোগীক মঞ্চলৈ আমন্ত্ৰণ কৰোঁ। আৰু আমাৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে ডিগবৈৰ দিহিং হুঁচৰি দল। আপোনাৰ ঘৰতে আমাৰ ল'ৰাহঁতে অকণমান ধেমালি কৰিবলৈ আহিছে, আপুনি বা কি কয়? হয় নেকি? তেনেহ'লে ল'ৰাহঁত ৰৈ নাথাকিবা, উঠা। অঁ দুবৰীৰ বন
জুৰিম গৈ প্ৰসন্ন হয়ুক হৰি কৰিউক মাক নিজন আপোনাৰ মহিমা আপুনি বেকত কৰি জীৱক কৰা পৰিত্ৰাণ তোমাৰ মায়াৰে হৰি কপট গুণক ধৰি মুহি আছে আমাক সমলি গুচাইক মায়ৰ স্বামী তোমাৰ চৰণ হে প্ৰভু ভজিলো হু জয় জয় ভজিলো হু জয় জয় বুলি এই লাউ দিব হেডালি জিকাত দিব যেং বছৰে কৰ বিহুতিতে এইদৰে ঘৰে ঘৰে ফুৰিবৰ নিয়ম যি হাতীক জিখা দিব লাগে মনে যি নাই ঘৰেও নাই সেই যথান মেতথা গৃহশ্ৰয় মনীষৰ বুদ্ধিৰ হৰাইতে প্ৰথমতে এটি গোৱা পাণ দুটি মানৰিহনা আৰু এডৰি বস্ত্ৰৰ সহিতে গলত বস্ত্ৰ মাৰি কাটৰে শৰণাপন্ন হৈ সেৱা ধৰিছে আৰু নতুন বছৰ যদি তেওঁ হ'বৰ গৃহতে যদি কিবা এটি অপায় অমংগল আছিলে অপায় অমংগলক দূৰ কৰি দিব শুভমংগল প্ৰকাশ কৰিব নীলগ ধনীৰ লগতে মাৰ নিয়াব ৰাহি দুখ কাল দুখ দৈৱ দুখৰ পৰা নিবৰ্তমান কৰোৱাই এই ধৰণে যেন গুৰু ভকতৰ সেৱা ধৰি থাকিবলৈ ঘৰ খনৰ সবাতিকে নিৰা আপুনি যেন কৃপা দৃষ্টি কৰিব এই প্ৰাৰ্থনাৰ বাঞ্চিত কুশলৰ কৃষ্ণ হৈছে খুব সুন্দৰ। আমি সকলোৱে
উপভোগ করিলো। কিন্তু দর্শক সকল, বিচারে কোনো কি কব, এই কথা জানিবলে হলে আমি অলপ সময় অপেক্ষা করিব লাগিব, কিয়নো এতিয়া সময় হয়েছে এটি চমু বাণিজ্যিক বিরতি লওয়ার। বিরতির পিছত পুনৰ উভতিম রং বসন্ত উৎসব 2017ৰ মাজলে। বিরতিৰ পিছত পুনৰ স্বাগতম রং বসন্ত উৎসব 2017ৰ মাজলে। তেনেহলে আহকচোন দৰ্শকসকল, আমি পলম নকৰি বিচাৰকৰ কাষলৈ যাওঁ। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱনদাৰ কাষলৈ। ভাল হৈছে, ভাল হৈছে, ভাল হৈছে। সীমাবা, সঁচাকৈ বিৰাটেই ভাল হৈছে, ধন্যবাদ। ভৱেন্দা, মোৰ আটাইতকৈ বেছি ভাল লাগিল হুঁচৰি প্ৰথম অংশটো। তেওঁলোকে খুব ধুনীয়াকৈ বিহুতলিখন, চোতালখন সজাব পাৰিছে। আমাৰ বহুত বহুত শুভেচ্ছা আছে। আপোনালোক এনেদৰে পুনৰ আগবাঢ়ি যাওক প্ৰত্যেকটো পৰ্যায়লৈকে, তাৰ বাবে শুভকামনা থাকিল, ধন্যবাদ। এইবাৰৰ আমাৰ হুঁচৰি প্ৰতিযোগিতাৰ প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ চেও হুঁচৰি দল। জানিবা ভা
পাইছিলে বোলে আপোনাৰ ওচৰলৈ হুঁচৰিখন হৈ যায় বোলে আপুনি বাইদে কি কয় হ'লে দেউলালে এবাৰ মুখলৈ ঐ দুলিয়াই পাতিলে দুলা জগ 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 জগ
বোৱা কটাৰী ঐ পহু চেলাবলৈ মিত এটাহে নধৰিব দুখো নধৰিব একাহে যাওঁ বতৰৰ গীত খেলোতে অ মধু মূলান্দ মালি কচুত খেলোতে অ মধু মূলান্দ মালিনী ধূপত খেলোতে অ মধু মূলান্দ মালিনী কচুত খেলোতে অ মধু মূলান্দ মালিনী আহিছে বিহুতি কৰিলি ধেমালি গৰু গা ধোৱালিলে নাই ধাৰি পাতি ৰদালিলে নাই আমাক দদা দেও হাঁচতি লাগিব আমাক দদা দেও
জিকাত দিবা যে বছৰক বিহুত ফুৰিবই নিয় এই আজি বছৰক বিহুত ন ৰাইজ ভকতে বোলে ঢোলে বেপাৰে আহে দাইদেউ চোতালতে বোলে দুৱে ফাঁকি হুঁচৰি গাজতে অনেকো ভুল ভান্তি হ'ব পাৰে হৈছে এইখিনিতে যদি কিবা ভুল হৈছে সকলোখিনি লোক যেন ভগৱন্তই ক্ষমা কৰি তেজ বল শক্তি কৰি যেন তেখেতক আগন্তক গছৰ দি ভালে কুশলে সুখে শান্তি আনন্দময় কৰি তোলে যেন এয়াই ভগৱন্তৰ ওচৰত আমাৰ কৃপা বৰীক্ষণ কৰিবলৈ যেন অনুৰোধ জনাইছোঁ জয় হৰিবোলা জয় ৰামবোলা সেৱকীৰ মনোকামনা পূৰণ কৰিয়ে দৰ্শকসকল মই উপভোগ কৰিলোঁ লগতে নিশ্চয় আপোনালোকে উপভোগ কৰিলে কিন্তু আমাৰ বিচাৰকসকলে বিচাৰকৰ মনৰ কথাৰ বুজ ল'ম কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ আহক আমি পলম নকৰি বিচাৰকৰ ওচৰলৈ যাওঁ মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন দাৰ ওচৰলৈ দুয়োজনে সমানে গাবা তেতিয়াহে বিহুখন পকে আৰু সেইটোহে আচল বিহু নাম গোৱাৰ বৈশিষ্ট্য যদি তুমি এফাঁকি গোৱা তেওঁ ফাঁকি গোৱায় তেতিয়াহ'লে তোমালোক কিন্তু বিহুৱা নামতি নহ'বা তোমালোক একো একোজন গায়ক হ'বা আমাৰ বহুত বহুত শুভেচ্ছা আপোনালোকলৈ আছে সীমাবা মানে কি ক'ম মোৰ ভাষাই নাই এতিয়া ক'বলৈ অতি সুন্দৰ জীৱনদা হুঁচৰিখন বহুত ভাল হৈছে এই সেৱ যেন থমকি নৰক তাৰে কামনাৰে আপোনালোকক বিদায় দিলোঁ ইমান সুন্দৰ মন্তব্য বিচাৰকৰ তাৰপিছত নিশ্চয় কিয় থমকি ৰ'ব নহয়নে আপোনালোক যাতে এনেদৰে আগবাঢ়ি যায় তাৰ বাবে শুভকামনা জ্ঞাপন কৰিলোঁ ধন্যবাদ দৰ্শকসকল ইমানতে অন্ত পৰিল আমাৰ প্ৰথম পৰ্যায়ৰ হুঁচৰি প্ৰতিযোগিতা এই প্ৰতিযোগিতা দুটা তিনিটা প্ৰতিযোগী দলৰ মাজত নহয় এই প্ৰতিযোগিতা সাতটা দলৰ মাজত আৰু সাতোটা দলৰেই আছে শ্ৰেষ্ঠ হ'ব পৰা সম্পূৰ্ণ ক্ষমতা তেনেহ'লে কোন যাব দ্বিতীয় পৰ্যায়লৈ আপুনিও নাজানে ময়ো নাজানো এই কথা জানিবলৈ আপোনালোকে চাব লাগিব আমাৰ পৰৱৰ্তী খণ্ড কিন্তু তাৰ বাবে আপোনালোকে ৰ'ব লাগিব কিছু সময় কিয়নো এতিয়া মই আপোনালোকৰ পৰা ল'ব লাগিব বিদায় কিন্তু কথা দিছোঁ পুনৰ আপোনালোকক লগ পোৱাৰ এই একেটা সময়তে এই একেটা অনুষ্ঠানতে ৰং বসন্ত উৎসৱ 2017ত শুভৰাত্ৰি ফেয়াৰ এণ্ড লাভলি ৰং বসন্ত উৎসৱ আগবঢ়ালে ফেয়াৰ এণ্ড লাভলি সহযোগ কৰিলে এডিশ্যন টি ষ্টাৰ আগৰবত্তী কেপছ ৱাইল্ড ষ্টোন চাই আৰ এন এছ একাডেমী আৰু ভৰতৰাজ